নমস্কাৰ বন্ধুসকল, মোৰ চেনেলত স্বাগতম জনাইছোঁ। আজি মই আনবক্সিং কৰিম চেমচাঙৰ এডাল ইয়াৰফোন, যিটো EHS64 এইটো মডেলটোৰ নামটো। এইটো অফলাইন মাৰ্কেটত মই লৈছোঁ, দামটো হৈছে 450 টকা। মই আগতে খুলিছোঁ, তথাপিও আপোনাক ভিডিঅ'টোৰ দ্বাৰাই মই দেখুৱাবলৈ ওলাইছোঁ। এইটো 6 মাহৰ ৱাৰেণ্টিৰ লগত পোৱা যায়। এই হেডফোনডাল চেমচাঙৰ এইডাল অৰিজিনেল ইয়াৰফোন। এইটো মই বক্সটো খুলিছোঁ, ভিতৰত দেখাইছোঁ কি কি আছে। এইডাল ইয়াৰফোনডাল লগতে ৰাবাৰ ফ্ৰী দিব, বেলেগ বেলেগ চাইজৰ কাৰণে, কাণৰ চাইজৰ কাৰণে আপুনি বেলেগ বেলেগকৈ ফিট কৰি ইউজ কৰিব পাৰিব। কালাৰ হোৱাইট আৰু ব্লেক পোৱা যায়। মই ব্লেক কালাৰ কিনিছোঁ, আপুনি হোৱাইট লাগিলে হোৱাইট ল'ব পাৰে। হেডফোনডালৰ কোৱালিটি ভালেই, মই ব্যৱহাৰ কৰি পাইছোঁ। ব্যৱহাৰ কৰি মই এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ, হেডফোনৰ কোৱালিটি বহুত ভাল, বেছ ভাল, চাউণ্ড ভাল, বহুত ভাল চাউণ্ডৰ। 450 টকাতে আপুনি এইটো ল'ব পাৰে। ইয়াত চেমচাং বুলি লিখা আছে, দো চাইডত চেমচাং বুলি লিখা আছে, আৰু ইয়াত এনেকৈ ৰাবাৰ থাকিব দো চাইডত, এনেকৈ থাকিব দো চাইডত ৰাবাৰ। ইয়াত মাইক আছে, যিটোৰ দ্বাৰা আপুনি ফোনত কথা পাতিব পাৰিব। আৰু ষ্টপ, প্লে এনেকৈ বুটাম আছে, আৰু ভলিউম চাউণ্ডৰ কি আছে। কিছুমান হেডফোনত ফোন কৰিব নোৱাৰি, মানে মাইক নাথাকে। কিছুমান হেডফোনত চিলভাৰ কালাৰৰ এইখিনিত থাকে, কিন্তু এইটোত গল্ডেন কালাৰ আছে ইয়াত। চ' বেছি ভাল হয়, গল্ডেন কালাৰ থাকিলে কোৱালিটি ভাল হয়। এইখিনি ৰাবাৰ দিছে, ৰাবাৰ ফ্ৰী দিছে। ৰাবাৰ বেলেগ বেলেগৰ কাৰণে ৰাবাৰ দিছে, আপুনি ৰাবাৰটো চেঞ্জ কৰিব পাৰিব যদি আপোনাক ডাঙৰৰ কাৰণে লাগে। এনেকুৱা ৰাবাৰ আছে, ৰাবাৰ ফ্ৰী দিছে। ভিডিঅ'টো সম্পূৰ্ণ সকলোৱে চাই থাকিব আপুনি। যদি এই ভিডিঅ'টো ভাল লাগিছে তেনে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। পিছলৈ মই এনেকুৱা ধৰণৰ ভিডিঅ' আনিবলৈ চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।